হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ মাছৰ এটা টেষ্টি ৰেচিপি। বনাবলৈ বহুত ইজি হয় আৰু খাবলৈ বহুত বেছিয়ে টেষ্টি হয়। মই খাই বহুত ভাল পাওঁ, সেইবাবে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু ৰেচিপিটো হৈছে সৰিয়হ দি ভাপত দিয়া মাছ, বহুত টেষ্টি হয়, আপোনালোকেও এবাৰ ট্ৰাই কৰিব। তেতিয়াহ'লে বোলো দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু কোনোবা যদি মোৰ চেনেলত নতুন গৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়াহ'লে বোলো আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ৰেচিপিটোৰ কাৰণে আমাক লাগিব, মই মাছ 3 পিচ লৈছোঁ, ৰৌ মাছ ধুনীয়াকৈ ধুই লৈছোঁ। তাৰপাছত এফালে আদা আৰু নহৰু লৈছোঁ, জলকীয়া লৈছোঁ, পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, বিলাহী দীঘল দীঘলকৈ কাটি লৈছোঁ আৰু ধনিয়া সৰু সৰুকৈ কাটি লৈছোঁ। আৰু আনফালে মই লৈছোঁ সৰিয়হ, আৰু সৰিয়হখিনি মই ধুনীয়াকৈ পানীত তিয়াই থৈছোঁ ভালকৈ গ্ৰাইণ্ড কৰিবৰ কাৰণে। এইটো ৰেচিপিৰ কাৰণে বগা সৰিয়হেই ল'ব, বগা সৰিয়হ দিলেহে খাবলৈ বেছি ভাল হয়। তাৰপাছত এতিয়া মই গ্ৰাইণ্ডাৰত ধুনীয়াকৈ লৈ ল'লোঁ। এতিয়া মই ইয়াত এড কৰিম আদা আৰু নহৰু। আদা আৰু নহৰুখিনি ধুনীয়াকৈ মই ধুই লৈছোঁ, তাৰপাছত বাকলি গুচাই লৈছোঁ। এইখিনি এতিয়া ধুনীয়াকৈ গ্ৰাইণ্ড কৰি ল'ম। এয়া চাওক, আমাৰ এটা ধুনীয়া ফাইন পেষ্ট বনি গৈছে। আৰু এইখিনি মই পেষ্ট বনাওঁতে অকণমান পানী দিছিলোঁ, বেছি দিব নালাগে, অলপমান দিলেই হ'ব। এতিয়া এটা বাচন লৈছোঁ, তাত মই দিছোঁ মাছ 3 পিচ, তলত এনেকৈ দি লৈছোঁ। আৰু এফালৰ পৰা বস্তুখিনি মই দি যাম, যিখিনি মই ৰেডি কৰি থৈছিলোঁ, পিঁয়াজ এনেকৈ কাটি থৈছিলোঁ, পিঁয়াজখিনি এনেকৈ ওপৰত দি দিম। তাৰপাছত চাই থাকক আপোনালোকে ভিডিঅ'টো কি দিওঁ। এতিয়া দিছোঁ মই বিলাহী, যিখিনি দীঘল দীঘলকৈ কাটি থৈছিলোঁ সেইখিনি দিলোঁ, জলকীয়া দুটা দি দিলোঁ, আৰু যিখিনি সৰিয়হ মই পেষ্ট বনাই থৈছিলোঁ সেই পেষ্টখিনিও দি দিলোঁ। তাৰপাছত মই এতিয়া ইয়াত এড কৰিম সোৱাদ অনুযায়ী নিমখ, নিমখটো ভালকৈ চাই চিতি দিব। মই নিমখ অকণমান দিলোঁ আৰু কম হ'ব নিচিনা লাগিলে, সেইটো কাৰণে মই আৰু অকণমান নিমখ দি দিম। তাৰপাছত মই এইখিনি ভালকৈ মিক্স কৰি দিব লাগিব। তাৰপাছত মই এতিয়া ইয়াত এড কৰিম অকণমান হালধি। হালধি আপোনালোকে নিদিবও পাৰে, কিন্তু হালধি দিলে ৰংটো ভাল হয় কাৰণে হালধিটো দি দিছোঁ। আৰু একেবাৰে শেষত মই ইয়াত এড কৰিম যিখিনি মই ধনিয়া সৰু সৰুকৈ কাটি থৈছিলোঁ, ধনিয়াখিনি দি দিম। ধনিয়াখিনি দিলে গোন্ধটো বহুত ভাল ওলায় সেইটো কাৰণে। আৰু ধনিয়াখিনি দি দিয়াৰ পাছত মই এইখিনি ভালকৈ মিক্স কৰি দিম। চামুচে মিক্স কৰাতকৈ হাতে মিক্স কৰিলে বেছি ভাল হয়, তেতিয়া গোটেই পেষ্টটো আৰু যিখিনি আদা নহৰু, তাৰপাছত পিঁয়াজ, জলকীয়া, তাৰপিছত ধনিয়া, সেইখিনি ধুনীয়াকৈ মাছৰ গাত লাগি যাব। সেইটো কাৰণে মই হাতেৰে এনেকৈ গোটেইখিনি মিক্স কৰি দিছোঁ। এয়া এইখিনি মোৰ মিক্স কৰা হৈ গৈছে। তাৰপাছত একেবাৰে শেষত মই ইয়াত এড কৰিম মিঠাতেল। আৰু মিঠাতেল এড কৰিলেহে এই ৰেচিপিটো খাবলৈ বহুত বেছি ভাল হয়, গতিকে আপোনালোকে শেষত মিঠাতেলটো এড কৰিবলৈ একেবাৰেই নাপাহৰিব। কাৰণ মিঠাতেলটো এইটো ৰেচিপিৰ মেইন ইনগ্ৰেডিয়েণ্ট বুলিয়ে ক'ব লাগিব, কাৰণ মিঠাতেল দিলেহে টেষ্টটো আৰু বহুত বেছি বাঢ়ি যায়। মিঠাতেলখিনি দিয়াৰ পাছত ভালকৈ মই আকৌ মিক্স কৰি দিছোঁ। তাৰপাছত মই এতিয়া দুখন সৰু সৰুকৈ কলপাত লৈছোঁ আৰু কলপাতকেইখন মই গেছত পুৰি লৈছোঁ। আৰু আপোনালোকৰ ওচৰত যদি ফইল পেপাৰ আছে তেতিয়াহ'লে ফইল পেপাৰতো এইটো ৰেচিপি বনাব পাৰে, কিন্তু কলপাতত টেষ্টটো বহুত বেছি ভাল হয়। আৰু এইখিনি বান্ধিবৰ কাৰণে মই এয়া কলপাতৰ পৰা ওলোৱা যিখিনি মাৰলি সেইকেইডাল ধুনীয়াকৈ পুৰি লৈছোঁ জুইত। আৰু এতিয়া গোটেই মাছখিনি ইয়াত দি দিম। এয়া ইয়াত এনেকৈ দি দিছোঁ। তাৰপাছত এইখিনি ধুনীয়াকৈ মই বান্ধি ল'ম। We'll be right back.
আৰু ইয়া চাওক মই ধুনীয়াকৈ কলপাতত গোটেইখিনি বান্ধি ললোঁ। তাৰপাছত এতিয়া এখন কেৰাহী লৈছোঁ আৰু কেৰাহীখনত এনেকৈ অলপ পানী দি লৈছোঁ আৰু পানীখিনি যেতিয়া গৰম হ'ব তেতিয়া মই তাত এডাল ষ্টেন দি দিম এনেকৈ। আপোনালোকে এইটো ৰেচিপি কুকাৰতো বনাব পাৰে বা ষ্টিমাৰটো বনাব পাৰে, মই কেৰাহীতে বনাইছোঁ। আৰু পানীখিনি যেতিয়া গৰম হ'ব তেতিয়া এখন মই ষ্টীলৰ প্লেট এনেকৈ ইয়াত দি দিম আৰু তাৰপাছত টোপোলাটো লাহেকৈ বহাই দিম আৰু এইখিনি ভাপতে সিজিব। এয়া লাহেকৈ মই বহাই দিলোঁ। আপোনালোকে কুকাৰতো বনাব পাৰে, কুকাৰত দিলেও তেতিয়া পানী দি ষ্টেণ্ডডাল বহাই দি ওপৰত দি দিলে হৈ যাব টোপোলাটো। আৰু এইখিনি মই প্ৰায় 20 মিনিটমানৰ কাৰণে ভাপতে সিজিবলৈ দিম আৰু 10 মিনিটমানৰ পাছত মই চেক কৰিছোঁ কলপাতখন অকণমান কালাৰটো চেঞ্জ হৈছে। আৰু এইটো ৰেচিপি বনিবৰ কাৰণে প্ৰায় 20 মিনিটমান লাগেই আৰু 20 মিনিটমানৰ পাছত আমাৰ সেয়া টোপোলাটো মই কেৰাহীখনৰ পৰা নমাই আনিছোঁ আৰু এখন প্লেটত এনেকৈ থৈ লৈছোঁ আৰু অকণমান ঠাণ্ডা হ'বলৈ দিম যাতে মই খুলিব পাৰোঁ ভালকৈ কলপাতখন। আৰু এখন কেঁচিৰ সহায়ত মই কাটি লৈছোঁ আৰু কলপাতখন খোলাৰ আগতেই বহুত এটা ধুনীয়া গোন্ধ ওলাই আহিছে আৰু কলপাতখন খুলিলেতো বহুত এটা ধুনীয়া গোন্ধ ওলাই আহিব। চাই থাকক আপোনালোকে ভিডিঅ'টো আৰু ইয়াত চাওক মই কলপাতখন খুলিছোঁ আৰু আমাৰ ভাপত দিয়া মাছ ৰেডি হৈ গ'ল খাবৰ কাৰণে। এয়া চাওক কালাৰটো বহুত ধুনীয়া হৈছে আৰু বিশ্বাস কৰক আচলতে বনালে আপোনালোকে এইটো কথা গম পাব বহুত এটা ধুনীয়া গোন্ধ ওলাই আহিছে। মই কেঁচা মিঠাতেল যে লাষ্টত এড কৰিছিলোঁ মিঠাতেলৰ যিটো ধুনীয়া গোন্ধ সেইটো ধুনীয়া গোন্ধটো ওলাই আহিছে। আদা নহৰু গোটেইখিনি বহুত এটা ধুনীয়া গোন্ধ ওলাই আহিছে আৰু কলপাতত যিহেতু বনাইছোঁ গতিকে কলপাতৰ পৰা ওলোৱা যিটো গোন্ধ সেইটোতো ক'বই নালাগে। আৰু এইখিনি চাওক ধুনীয়াকৈ আমাৰ সিজিছেও, গোটেইখিনি ধুনীয়াকৈ সিজিছে আৰু এইটো ৰেচিপি বনিবৰ কাৰণে প্ৰায় 20 মিনিটমানহে সময় লাগে, 20 মিনিটত ধুনীয়াকৈ হৈ যায়। আৰু এইখিনি গৰম গৰম ভাতৰ লগত এয়া অকণমান লৈ মাছ এপিচ আৰু ইয়াৰ লগত যোনখিনি গ্ৰেভি সেইখিনি লৈ খাবলৈ বহুত বেছি টেষ্টি হয়, লগত তেতিয়া আন একো নালাগেই। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো ট্ৰাই কৰিব আৰু কেনেকুৱা পালে জনাব। মোৰ এই আজিৰ ৰেচিপিটো চাই যদি ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। মোৰ চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। আপোনালোকক লগ পাম আকৌ অন্য এটা ভিডিঅ'ৰ সৈতে।